আহিলো 6 তারিখ আজি হইছে ভূত আর এতিয়াই দরজা মারি আছে মা গুনগুনা লৈ গিছে গুনগুনক লৈ গিছে মাই আর মই তালা মারি গৈছো আর এতিয়া ভূত দিবলৈ যাম আপোনালোক আজি মুহূর্তটো দেখাই দিম চাই দিব হলো গড়াকে দেখুন চাই দিব ভিডিওটো হেকলে থ্যাঙ্ক ইউ এইখন স্কুলৰ পৰাই মই মেট্ৰিক পাছ কৰিছিলোঁ আৰু এইখন স্কুলতে আজি ভোট দিবলৈ আহিছোঁ মা আগে আগে গৈ আছে আৰু মই আৰু গুনগুন পিছে পিছে ভোটৰ কেন্দ্ৰটো ভিডিঅ' কৰিব নোৱাৰি বাৰু আপোনালোকক সেইবোৰো চাওঁ দেখুৱাব পাৰি নিশ্চয় দেখুৱাম আমাৰ ৱাৰ্ড নাম্বাৰ 40 সেয়া ৱাৰ্ড নাম্বাৰ 40ৰ লাইনত থিয় হৈছোঁ বেছি মানুহ নাই দুজন তিনিজনমান আগত আছে আৰু আহিয়ে আমাক চেনিটাইজাৰ আৰু এই গ্লোভছ পিন্ধি ল'ব দিছে আমি ভোট দি ওলাই আহিলোঁ আৰু মাস্কো দিছিলে যিহেতু এই মাস্ক লৈ গৈছিলোঁ সেইবাবে আমি মাস্ক নল'লোঁ ভোট দি আহি এয়া আইচক্ৰীম হাতত তুলি লৈছোঁ এয়া আইচক্ৰীম খাম এতিয়া এয়া ভোট দি আহিলোঁ আৰু এয়া ভোট দিয়াৰ চিন এয়া দেখিছেনে আপোনালোকে বাৰু ভোট দিলে নাই কমেণ্ট কৰি জনাবচোন আৰু আহিয়েই দিছোঁ গাখীৰ গৰম হ'বলৈ গাখীৰ গৰম হ'বলৈ দিছোঁ তাৰপিছত খাম মেগি মেগি আনিছোঁ মেগি খাওঁ ভোক লাগিছে অলপমান আৰু হাজবেণ্ডো নাই তেওঁ গৈছে গাঁৱত মোৰ সৰ্থেবাৰীত ঘৰ যিহেতু সৰ্থেবাৰীতে ভোটৰ হৈ আছে আৰু মোৰ এতিয়াই আছিলে কিন্তু মোৰ ট্ৰেঞ্চফাৰ কৰা নহ'ল নেক্সট 5 বছৰৰ পিছত আৰু ট্ৰেঞ্চফাৰ কৰিব লাগিব বাৰু আপোনালোকক আজিৰ দিনটোৰ কিছুমান সৰু সৰু মুহূৰ্ত দেখুৱাই থাকিম কি কৰোঁ কি নকৰোঁ গাখীৰ এতিয়া গৰম হ'লে গৰম হোৱাৰ পিছত মেগি বনাম মেগি বনাই খাম আৰু গুনগুনক বাহিৰত লৈছে বাৰু মেগি বইল হ'বলৈ দিছোঁ মেগি খাম মই কাপোৰটো চেঞ্জ কৰি লওঁ কাপোৰটো চেঞ্জ কৰি আপোনাৰ আজিৰ দিনটোত কি কি কৰোঁ দেখুৱাই থাকিম চাই থাকিব মেগি হৈ গ'ল এতিয়া খাম গুনগুন শুই আছিলে সেইবাবে ভাবিলোঁ কিবা এটা কৰোঁ ভাবি ভাবি ভাবিলোঁ এই ৱালখনতে পেইণ্ট কৰোঁ আৰু গুনগুন শুই উঠি দেখিলে এয়া আপোনালোকৰ কেনেকুৱা লাগিল জনাব কমপ্লিট হোৱা নাই বাৰু কমপ্লিট হ'লে আপোনালোকক দেখুৱাম বাই বাই